Good morning from Rajkot. So এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ আমি এখন ৰেষ্টুৰেণ্টৰ এখন ৰখিছোঁ beside the highway and এতিয়া আমি গৈ আছোঁ আহমেদাবাদ. After around 3.5 hours পাছত আমি আহমেদাবাদ গৈ পাম. So ইয়াতে মই বেসিক্যালি গ্ৰাউণ্ডনাট আৰু কপাহৰ খেতি দেখাই আছিলোঁ, কটন আৰু গ্ৰাউণ্ডনাটছ. So ৰাস্তাৰ দুটা সাইডে এনেকুৱা ধৰণৰ খেতি. So ফাইনালি আমাৰ এটা আহমেদাবাদৰ হোটেল আহি পালোঁ. হোটেলখন দেখিবলৈ ভালে. So লাষ্ট ডে ভাল হোটেল এখন পালে ভাল লাগে. Okay, so right now it's 3 p.m. and এতিয়া আমি ওলাই যাম Adalaj Vas বুলি এখন আছে, তালৈকে যাম. এণ্ড তাৰ পাছতো ষ্টেপল হয়তো এটা. চ' তালৈকে যাবলৈ এৰাউণ্ড হাফ এন আৱাৰ মান লাগে. এতিয়া আহিছোঁ আদালাজ কি ৱাও বুলি, আদালাজ ৱাও বুলি কয়. এইটো এটা ষ্টেপৱেল হয় আৰু ইয়াতে পূৰা ক্ৰাউডেড হৈ আছে এতিয়া. পিছপিনে মই দেখিব এনেকুৱা ইনফ্ৰাষ্ট্ৰাকচাৰ হিচাপে চাব গ'লে ভালে হয়. চ' বেচিকেলি এইটো এটা কুঁৱা হয়, 5 ফ্ল'ৰ ডিপ কুঁৱা এটা হয়. চ' ষ্টেপৱেল হয়, আমি চিৰি নামি যাব, ষ্টেয়াৰ্ছেদি নামি যাব পাৰোঁ তললৈ. আমি এনেকৈ 5টামান ফ্ল'ৰ তললৈ নামি আহিব পাৰোঁ, য'ত আচল কুঁৱাটো আৰম্ভ হয় মানে. আৰু ওপৰৰ ফালে চালে নেট দি থোৱা আছে, যাতে ওপৰৰ পৰা কোনো জঁপিয়াই দিব নোৱাৰে. আৰু প্ৰবাবলি নেটবোৰ পাছত দিয়া হৈছে, আগতে চাগে অ'পেনে আছিলে. আমি আদালাজ ষ্টেপলৰ পৰা ডাইৰেক্ট এতিয়া আমি অক্ষৰধাম টেম্পলত গৈ আছোঁ. গান্ধীনগৰৰ পৰা অলপ 5-10 কিলোমিটাৰ্ছমান দূৰ হ'ব. তালৈকে গৈছোঁ. দেখিবলৈ জেগাটো বহুত ভাল, কিন্তু ভিতৰত কেমেৰা বা মোবাইল ফোন একো লৈ যাব নিদিয়ে, বহুত ষ্ট্ৰিক্ট হয়. চ' তাৰে একো ফটোজ বা ভিডিঅ'জ নাই. এইটো আটাল ব্ৰিজ যাবলৈ ভিৰটো লাগিছে. আটাল ব্ৰিজৰ এণ্ট্ৰি ফি এৰাউণ্ড 30 rupees হয় পাৰ হেড. এণ্ড প্ৰবেবলি এইটো ছিজন হয়, সেইকাৰণে মষ্ট প্ৰবেবলি ইমান মানুহ. এণ্ড পাছফালেও পৰা ফুল অন ক্ৰাউড আহি আছে. লেটছ চি আমি যাব পাৰোঁ নে নাই. এণ্ড এইটো আটাল ব্ৰিজৰ ট্ৰেফিক বুলি ক'ম. আটাল ব্ৰিজৰ ভিৰ লাগিছে, পূৰা মেলা টাইপ আৰু মানে ইমান মানুহ পৰা. চ' এতিয়া মই টিকেট কাউণ্টাৰত ৰৈ আছোঁ. হোপফুলি টিকেটখন পাই যাওঁ আটাল ব্ৰিজলৈ যাবলৈ. 3 টিকেট টিকেট লওঁতে যোনটো ৱাট লাগিছে ন, আই ডোণ্ট থিংক ইমান ৱৰ্থ ইট হ'ব. পিছপিনে দেখিব নহয় এনেকুৱা হয় ব্ৰিজখন. চ' এতিয়া যাওঁ ব্ৰিজখনলৈ. বাহিৰৰ পৰা একো দেখা নাযায়, পৰা ঢাকি থৈ দিছে. এতিয়া যাম, হোপফুলি অলপ ভাল ভিউ এটা পাওঁ. এইখন ব্ৰিজখন দেখিবলৈ এনেকুৱা ধৰণৰ. এণ্ড এইবাৰ এইটো প্ৰথম ছিজন হয় এই ব্ৰিজখন অ'পেনিং কৰাৰ. এণ্ড ডেটছ ৱাই ইমান ভিৰ হয় এইখনত. সাবৰমতী ৰিভাৰ হয় এইটো তলৰ ফালে. এণ্ড তাৰে ওপৰতে আছে আটাল ব্ৰিজখন. এণ্ড এইখন অকল ৰাতি আহিব বেছি ভাল লাগে দেখিবলৈ. দিৱালীৰ কাৰণে ইমান ভিৰ হৈ আছে.
ডোণ্ট থিংক ইয়াতে অহাটো ৱৰ্থ ইট হয় 30 rupees ল'ব প্লাছ ইমান ক্ৰাউড ন ইয়াতে আহি একদম ভাল নালাগে আৰু প্ৰবেবলি এতিয়া ছিজন সময় চলি নাথাকে তেতিয়া প্ৰবেবলি ভাল লাগিব পাৰে ৰাইট নাও ইমান ক্ৰাউড এখন ব্ৰিজৰ কাৰণে আই ডোণ্ট থিংক ৱৰ্থ ইট So এটা বাজি আছে 10 AM and আমি এটা মাৰ্কেটত খোজকাঢ়ি আছোঁ and আজি আমাৰ লাষ্ট ডে হয় ইন আহমেদাবাদ ইন গুজৰাট চ' প্ৰবেবলি অলপ শ্বপিং কৰিম যদি কিবা দোকানবোৰ খোলে এতিয়ালৈ মানে 10:30 মানত খোলে ইয়াতে শ্বপছবোৰ এনে পিছপিনে আমি 3 দৰৱাজা আছে তাতে সেইখন চাই আহিলোঁ চ' 3 দৰৱাজা চাই উঠি আমি এতিয়া ডাইৰেক্টলি বৰোদা ফালে গৈ আছোঁ বৰোদাত আৰু দুটামান জেগা চাব আছে So Baroda সোমোৱাৰ আমাৰ লাইক around 15-30 minutes মান হ'ল and এতিয়া আমি ডাইৰেক্টলি Laxmi Vilas পেলেচ বুলি আছে তালৈকে আহিছোঁ এতিয়া টিকেট কাউণ্টাৰত যাই পিনে টিকেটখন লৈ পিনে ভিতৰলৈ যাওঁ ভিতৰত ফটোগ্ৰাফী এলাউড নহয় বুলি কৈছে কেমেৰা মোবাইল একো এলাউড নহয় চ' বাহিৰতে অলপ চাই লওঁ ক'ত কি আছে দেখিব বহুত ধুনীয়া পাছফালে এনেকৈ যদি দেখাওঁ ক'ত গ'ল এইখিনিত আছে এইটো যে আছে দেখিব ভালে এণ্ড চিটিখনো বহুত ধুনীয়া চিটিখন অলপ প্লেন টাইপ লাগিছে চ' টিকেট লোৱা হ'ল টিকেটখনৰ দাম হয় এৰাউণ্ড 250 rupees আৰু যদি মিউজিয়াম যাওঁ সেইটো 150 মান এক্সট্ৰা হ'ব টোটেল 375 মান পৰে আৰু এণ্ড টিকেট চিষ্টেমটো QR কোড দি কৰিব পাৰি সেইটো এটা প্লাছ পইণ্ট হয় QR কোড জেগাই QR কোড কৰি থোৱা আছে আৰু লাইন ধৰিব নালাগে এই QR কোডটো স্কেন কৰি দিলে ধুনীয়াকৈ পে'মেণ্ট ছেকশ্যনত লৈ যায় এণ্ড ধুনীয়াকৈ আমি 3জন মানুহ আছোঁ 750 কাট খাই গৈছে এণ্ড অকল পেলেচটোৰ টিকেট কাটিলোঁ এতিয়া এণ্ড আফটাৰ ডেট আমি মিউজিয়ামটোৰ টিকেট কাটিম মিউজিয়ামটোৰ এইটো এক্সট্ৰা হয় সেই আৰু দেখা যাব চ' যিমানখিনিলৈ এলাউড হয় সিমানখিনিলৈ ফটোগ্ৰাফী কৰোঁ এণ্ড আফটাৰ ডেট বন্ধ কৰি দিম এই পেলেচটো যেতিয়া বনিছিলে সেই সময়ত এই পেলেচটো এটা ৰেপুটেশ্যন আছিলে যে প্ৰাইভেট বিল্ডিংবোৰৰ মাজত চবতকৈ ডাঙৰ বিল্ডিং এটা আছিলে এইটো আৰু 4 times দ্য চাইজ অফ দ্য বাকিংহাম পেলেচ আছিল চ' এটা প্ৰচেছটো ভাল ইয়াতে হেডফোন লগাই পিনে চবকে এনেকুৱা এটা ডিভাইচ এটা দি দিয়ে ছনীৰ আৰু যোনটো ছেকশ্যনত যাওঁ আমি সেইটো ছেকশ্যনৰ বিষয়ে কৈ থাকে মানে ছাপ'জ আমি ছেকশ্যন 1ত গ'লোঁ ছেকশ্যন 1টো এতিয়া কিহৰ কাৰণে পপুলাৰ ইয়াতে অডিঅ'টো প্লে' কৰি ল'লে হ'ল এণ্ড ইনফৰমেশ্যনখিনি গোটেই দি থাকিব এইটো এটা ভাল প্ৰচেছ কৰিছে চ' এই পেলেচটো বনিছে 1890ত বনিছে চ' এই পেলেচটো যোনবোৰ ইউৰোপিয়ান গেষ্ট আহিছিলে তাহাঁতৰ কাৰণে এখন গল্ফ কোৰ্ছ বনাই দিয়া হৈছিলে ইন দ্য ইয়াৰ 1930 এণ্ড 1990ত এই গল্ফ কোৰ্ছখনে নৰ্মেল পাব্লিকৰ কাৰণে অ'পেন কৰি দিয়া হৈছিলে পেলেচটোত আহি পিনে বহুতে ভাল লাগিলে ভিতৰত বহুত হিষ্টৰিক বস্তু থোৱা আছে আৰু পেলেচটো বেছি পুৰণাও নহয় 1890s মানত বনোৱা পেলেচ হয় এণ্ড ভিতৰত সেইখিনি আমাৰ এমিনেশ্যনছ এণ্ড অল ৰজাই যি ড্ৰেছ পিন্ধিছিলে সেইবোৰ চব আছিলে সেইটো আৰু দেখি পিনে ভাল লাগিলে ভিতৰৰ পৰা আৰু মোক এই মেথডটো ভাল লাগিলে যোনটো অডিঅ' ওপৰত তাৰমানে ছনীৰ যোনটো দিছে মিউজিক চিষ্টেমটো MP3 প্লেয়াৰ যোনটো দিছে তাতে চব গেলাৰী ৱাইজ মানে স্পেচিফিকলি কৈ থাকে মানে এইটো গেলাৰীত কি হৈছিলে মানে গেলাৰীবোৰ আইটেমছবোৰ থোৱা থাকে ন সেই বিষয়ে ডেছক্ৰিপশ্যন দিয়া থাকে সেইটো বস্তু চবতকৈ বেছি ভাল লাগিলে ভালকৈ যদি এই বস্তুটোৰ বিষয়ে জানিব মন আছে ত' ধুনীয়াকৈ আহি পিনে চাব পাৰে ইয়াতে আৰু ধুনীয়াকৈ 1 ঘণ্টা আমাৰ স্পেণ্ড হৈ গ'ল ইয়াতে এতিয়া আমি ইয়াৰ পৰা ডাইৰেক্ট লাঞ্চ কৰিবলৈ যাম
চ' আমি ডাইৰেক্টলি লাঞ্চটো কৰি উঠি এতিয়া বৰোদাৰ মিউজিয়াম এণ্ড পিকচাৰ গেলাৰীলৈ আহিছোঁ। চ' এতিয়া চাই থাকোঁ তাতে কি আছে। আমাৰ হাতত এতিয়া আৰামছে 3 ঘণ্টা আছে এণ্ড বৰোদাৰ আমাৰ বেছি কৰিবলৈ একো নাই। চ' এতিয়া আমি আহিছোঁ বৰোদা মিউজিয়াম এণ্ড পিকচাৰ গেলাৰীত আহিছোঁ। হোপফুলি ইয়াতে ভিতৰত কেমেৰা ইউজ কৰিবলৈ দিয়ে। জেইলৰ এণ্ট্ৰেঞ্চৰ নিচিনা, চিনেমা হলত যে দেখায় জেইলবোৰৰ সেনেকুৱা ধৰণৰ এণ্ট্ৰেঞ্চটো লাগিছে। চ' এতিয়া বৰোদা মিউজিয়াম এণ্ড পিকচাৰ গেলাৰীৰ পৰা ওলালোঁ। চ' ভিতৰত নটিচেবল বস্তু মোৰ ভাল লগাৰ ভিতৰত আছিলে ইজিপ্তৰ গেলাৰীটো ভাল লাগিছে। এটা আছিলে ৰিয়েল চাইজ মেমেজবোৰ আছিলে। চ' সেই ছেকশ্যনটো ভাল লাগিছিলে। চ' বেচিকেলি এই দুটাই আছে আৰু পিকচাৰ গেলাৰী আছে, বাৰ্ডছৰ বিষয়ে আছে, বাৰ্ডছ গেলাৰী আছে। চ' এইবোৰ চাব পাৰে, সৰু ল'ৰা ছোৱালীলে বেছি ভাল পাব। চ' মোৰতো বেচিকেলি ইজিপ্ত আৰু মেমেল ছেকশ্যনটো বেছি ভাল লাগিছিলে। চ' মিউজিয়াম ইজ নট মাই কাইণ্ড অফ থিং। ভিতৰত ইমানৰ বস্তু থাকে ব্ৰেইনে প্ৰচেছে কৰিব নোৱাৰে। ছেইম কেম্পাছটোতে চাইল্ড প্লে'গ্ৰাউণ্ড আছে আৰু টয় ট্ৰেইনো আছে। এণ্ড এইটো চাইডে আছিলে মিউজিয়ামটো আৰু তাৰে ওলাই প্লে'গ্ৰাউণ্ড আৰু ঘূৰা জেগা আছিলে। চ' 7 ডে ট্ৰিপটো ফাইনেলি অভাৰ হৈছে এণ্ড এতিয়া এয়াৰপৰ্টত আছোঁ, বৰোদা এয়াৰপৰ্টত। চ' ফ্লাইট আছে আমাৰ এৰাউণ্ড 9 মানত। চ' অলপ পাছত এয়াৰপৰ্টৰ ভিতৰত সোমাম এণ্ড বেক টু গুৱাহাটী এণ্ড ডেইলি লাইফ। চ' এইখিনিলৈ যদি ভিডিঅ'টো চাইছে, আই হোপ আপোনালোকে লাইক এণ্ড ছাবস্ক্ৰাইব কৰে। ডেটছ ইট।